ছাত্ৰ-ছাত্ৰীসকল আহা আজি আমি পাঠ আৰম্ভ কৰাৰ আগতে অলপ কথা পাতি লওঁ নহয়নে ছাত্ৰ-ছাত্ৰীসকল তোমালোকে কেতিয়াবা তোমালোকৰ মা দেউতাক তোমালোকে সুধিছানে মা মোৰ বয়স কিমান হৈছে সুধিছানে তোমালোকৰ বয়সটো জানানে কিমান যদি নাজানা তোমালোকে সুধিবা ঠিক আছে আৰু যদি জানা ভাল কথা নহয়নে আৰু এটা কথা সুধিছো তোমালোকৰ তাত এতিয়া যদি দিনত তোমালোকে ভিডিওটো চাই আছা বতৰটো কেনেকুৱা বাৰু ভাল নে বেয়া তাৰমানে ভাল মানে ফৰকাল নেকি ৰদ ওলাইছে নেকি নে বেয়া বৰষুণ দিছে নেকি বতাহ বলিছে নেকি হয়নে আমাৰ তেনেকুৱা আমি কথা পাতো নহয়নে বতৰটো ভাল আমাৰ ইয়াত এতিয়া মই এতিয়া ভিডিওটো প্ৰস্তুত কৰি থাকোতে ইয়াত বতৰটো ভাল বতৰ কেনেকুৱা ইয়াত ভাল তোমালোকৰ তাত বতৰ নিশ্চয় ভাল চাগে নহয় জানো আৰু যদি বৰষুণ দিছে আমি বেয়া বুলি কওঁ কেতিয়াবা কিয় বেয়া আসলতে ভাল বেয়া বুলি বতৰ ভাল বেয়া বুলি কোনো নাথাকে হয়নে বতাহো আমাৰ প্ৰয়োজন বৰষুণো প্ৰয়োজন ৰদো প্ৰয়োজন সব সময়ত বতৰ ভালেই হয় না আৰু এটা কথা কওঁ তোমালোকৰ ঘৰত যেতিয়া কোনবা যদি আলহী আহে মানুহ আহে তোমালোকে কোৱা নে আহক বহক মানে কি বুলি কোৱা বহক হয়নে তেতিয়া আমি কিহৰ কথা পাতিলা আজি বতৰৰ কথা পাতিলো বয়সৰ কথা পাতিলো আৰু বহাৰ কথা পাতিলো বহক বুলি কোৱা তোমালোক হয় না এতিয়া তোমালোকে কোৱা চিত্ৰত কি দেখা পাইছা বাৰু কি দেখা পাইছা বলদ এটা দেখা পাইছা হয়নে দেখিছা কিমান দীঘল হিং হয় নহয় বলদ তোমালোকে দেখা পাইছা হয় নহয় তাৰ পিছত কি দেখা পাইছা কোৱাচোন তাৰ পিছত কি দেখা পাইছা এটো কি হয় বাৰু এটো বৰল কেতিয়াবা বাৰু বৰলে বিন্ধিছেনে যদি বৰলে বিন্ধে কেনেকুৱা হয় চকু কান একদম চকু মুখ একদম ঢাক খাই ফুলি যায় আৰু চকু এনেকৈ ঢাক খাই যায় হয়নে হয় না কেতিয়াবা তোমালোকক বিন্ধিছে নেকি যদি কাৰোবাক বিন্ধিছে তোমালোকে নিশ্চয় জানা বৰলে বিন্ধিলে কেনেকুৱা অৱস্থা হয় নহয় এটো কি হয় তেনেহলে বৰল হয়নে তেন্তে তোমালোকে সকলোৱে বৰল চিনি পোৱা তাৰ পিছত চোৱা এটো কি দেখা পাইছে বাৰু সবে চিনি পোৱা তোমালোকে স্কুললৈ পানী ভৰাই লৈ যোৱা হয় নহয় পানী ভৰাই লৈ যোৱা হয়নে এটো কি হয় বৰল হয় মই এটা সময়ত মই বাগানৰ স্কুলত মই যেতিয়া পঢ়াই আছিলো স্কুলত ছাৰ কৰি আছিলো শিক্ষকতা কৰি আছিলো তেতিয়া মই দেখিছিলো বাগানৰ ছাত্ৰ-ছাত্ৰীসকলে মৰমৰ ছাত্ৰ-ছাত্ৰীসকলে তোমালোকে কি কৰে চাহ পানী ভৰাই লৈ যায় ধুনিয়াকে হয়নে মোক কয় ছাৰ খাব নেকি মই নাখাও তোমালোকে খোৱা হয়নে তেনেকে বা তোমালোকে এটা বহুতে পানী লৈ যা চৰবত পানী ভৰাই লৈ যা হয়নে চৰবত ভৰাই লৈ যাবা হয় নহয় তেন্তে তোমালোকে সকলোৱে বটল চিনি পোৱা কি চিনি পোৱা বটল চিনি পোৱা তাৰ পিছত এতিয়া কি দেখা পাইছা বাৰু ঠাণ্ডা কুল বৰফ দেখা পাইছা হয়নে কেতিয়াবা তোমালোকে চৰবত বনাওতে চৰবতত যদি তোমালোকৰ নেমু পানী বা চৰবত যদি এটুকুৰা আইচ বা বৰফ দি দিয়া ঠাণ্ডা হৈ যায় চৰবতটো তেতিয়া চৰবতটো খাবলৈ খুব মজা হয় না ঠাণ্ডা হয় না তাৰমানে তোমালোকে বহুতে চৰবতত বৰফ দি খাইছা বহুত হয়নে এটো কি হয় তেনেহলে একেটা কিহৰ টুকুৰা বৰফৰ টুকুৰা হয়নে এতিয়া আমি পাঠ আৰম্ভ কৰো আহা প্ৰথমে মই পঢ়ি দিম তোমালোকে কেৱল শুনি যাবা হয়নে শুনিলে তোমালোকে ময়াত সোমাই যাব তোমালোকৰ তাৰ পিছত তোমালোকক মই পঢ়াম দেই তেতিয়া তোমালোকে মোৰ লগে পঢ়ি যাব লাগিব শুনি যাবা কোনেও ক'ব নালাগে বছৰ বটল বতৰ বদন বৰল বৰফ বলদ বহক বয়স আকবাৰ পঢ়িছো খৰকৈ পঢ়িছো শুনি যাবা কোনেও উঠি না ভিডিওটো সম্পূৰ্ণ চাবা বছৰ বটল বতৰ বদন বৰল বৰফ বলদ বহক বয়স হয়নে ছাত্ৰ-ছাত্ৰীসকল এইবাৰ মই তোমালোকক পঢ়াম তোমালোকে মোৰ লগে পঢ়ি যাবা দেই পঢ়া সকলোৱে পঢ়ি যাবা মোৰ লগে গোটে পঢ়িছো গোটে পঢ়ি যাবা বছৰ সকলোৱে কোৱা বছৰ বটল বতৰ বদন বৰল সকলোকে গৈছা বৰফ বলদ বহক বয়স হয়নে ছাত্ৰ-ছাত্ৰীসকল এইবাৰ মই বানান কৰি পঢ়িম তোমালোকে কেৱল শুনি যাবা কি কৰিবা কেৱল শুনি যাবা ক'ব নালাগে দেই শুনি যাবা মই এটা বানান কৰি পঢ়িম ব স ৰ বছৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকক মই আকৌ এবাৰ কওঁ এইটো দ্বিতীয় হয় দ্বিতীয় আছটো তোমালোকে দ্বিতীয় ছ নকলেই হ'ব কেৱল উচ্চাৰণটো ক'লেই হ'ব এইটো ছ হয় দ্বিতীয় ছ হয়নে ব ছ ৰ বছৰ ব ত ল বটল ব ত
ত র বতৰ ব দ ন বদন ব র ল বৰল ব ৰ ফ বৰফ ব ল ধ বলদ ব হ ক বহক ব য় হ বয়স এইটো অন্তস্থ য় হয় তোমালোকে য় বুলি ক'লেই হ'ব হয়নে য় বয়স হ'ল ছাত্ৰ-ছাত্ৰীসকল এইবাৰ তোমালোকে মোৰ লগে লগে পঢ়ি যাবা দেই মই পঢ়াই যাম তোমালোকে মোৰ লগে লগে পঢ়ি যাবা বানান কৰি ঠিক আছে সকলোৱে প্ৰস্তুত হৈছা ৰেডি হৈছা ঠিক আছে ব স ৰ বছৰ কৈ গৈছা মোৰ লগে লগে ঠিক আছে ব ত ল বটল ব ত ৰ বতৰ ব দ ন বদন ব ৰ ল বৰল ব ৰ ফ বৰফ ব ল ধ বলদ ব হ ক বহক ব য় হ বয়স এইটো দন্তীয়া হ বুলি ক'লেই হ'ব ব য় হ বয়স সকলোৱে মোৰ লগে লগে কৈ গ'লা ছাত্ৰ-ছাত্ৰীসকল তোমালোকে যিমানে পঢ়িবা লগে লগে যিমানে ক'বা তোমালোকে যেতিয়া কোৱা নহয় গৈ পেলাই তোমালোকৰ কাণত সোমাই কাণে গৈ পেলাই তোমালোকৰ ব্ৰেইনত পঠিয়াই তেতিয়া ব্ৰেইনত এই শব্দবোৰ সোমাই থাকি যায় তাত ৰেজিষ্টাৰ্ড হৈ যায় সেইকাৰণে তোমালোকে ক'বা মনে মনে পঢ়িলে নহ'ব যিমানে ক'বা যিমানে পঢ়িবা তোমালোকে নিজে নিজৰ শব্দটো শুনিবা শুনাৰ লগে লগে ইয়াত সোমাই যাব ব্ৰেইনত সোমালে তোমালোকৰ মনত ৰৈ যাব হয় নহয় সেইকাৰণে তোমালোকে বাৰে বাৰে পঢ়িবা দেই এতিয়া আহা আমি মূল্যায়নলৈ আগবাঢ়ি যাম আমি চাম কোনে কিমান মন দি পঢ়িছে হয় নহয় আৰু কোনে কিমান নম্বৰ পাই চাম আহা আমাৰ প্ৰথম প্ৰশ্নটি হ'ল সদায় একে থাকে তলৰ শব্দকেইটা সম্পূৰ্ণ কৰা সম্পূৰ্ণ কৰিব লাগিব এটো চোৱাচোন ব ডট ৰ ব ডট ৰ ব ডট ল ব ডট ফ মানে ব ডট মানে খালি ঠাই তাত হয় না তাত কিবা এটা আখৰ বহিব আমি প্ৰথমটো চাওঁ ব আৰু ৰ তাৰ মাজত মই কিবা এটা আখৰ এৰি দিছো কি আখৰ হ'ব পাৰে ভাবিলা তেন্তে যদি ভাবিলা চাওঁ আহা এইটো হ'ব বছৰ ইয়াৰ প্ৰথম আখৰটো কি হ'ব ছ বা শ বহিব হয় না বছৰ হ'ল তাৰ পিছৰটো চাওঁচোন হা এইটো কি হ'ব পাৰে ভাবা ত দন্ত্য ত বহিব নহয় নে ব ত ৰ বতৰ কি আখৰ বহিলে দন্ত্য ত বহিলে তাৰ পিছৰটো চোৱা ব আৰু ল আছে তাৰ মাজত এটা আখৰ নাই কি ইয়াত কি বহিব কোৱা ৰ বহিব ব ৰ ল বৰল তোমালোকে হয়তো নিশ্চয় বৰল ভাবিছিলা ইয়াত ৰ বহিব বুলি ভাবিছিলা হয় নহয় যদি ভাবিছা তোমালোকে পুনৰ 1 নম্বৰ পাইছা আমি শেষৰটো চাওঁ আহা শেষৰটো হ'ব বৰফ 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 হয়নে ছাত্ৰ-ছাত্ৰীসকল তোমালোকে যদি এই আখৰকেইটা ভাবিছিলা বছৰ বতৰ বৰল বৰফৰ কথা ভাবিছিলা তেন্তে তোমালোকে সম্পূৰ্ণ 4ৰ ভিতৰত 4 পাইছা নেক্সট চাওঁ আহা তাৰ পিছৰটো চাওঁ আহা যে তলৰ শব্দকেইটা শুদ্ধকৈ লিখা মই ভুল কৰি ফালি কৰি পেলাই লিখি দিছোঁ তোমালোকে শুদ্ধকৈ লিখিব লাগিব হয়নে এতিয়া চোৱা বহয় বুলি একো শব্দ নাথাকে ইয়াৰ শুদ্ধটো কি হ'ব বাৰু তোমালোকে ক'ব পাৰিবানে এইটো কহ বুলি কোনো নাথাকে হয় নহয় ঠিক তেনেকৈ ঢল বুলি কোনো শব্দ নাথাকে ভুল হৈ আছে নবদ বুলি একো নাথাকে তেন্তে আহা তোমালোকে আমি এটা কৈ চাওঁ দেই এটা কৈ চাওঁ প্ৰথমটো চাওঁ আমি ব দন্ত্য খ অন্তস্থ য় এই আখৰ তিনিটা লগাই পেলাই কি হ'ব পাৰে বাৰু কেনেকৈ ইফাল কৰি পেলাই শুদ্ধ শব্দটো হ'ব চাওঁ আহা ভাবিলা তোমালোকৰ সৈতে মোৰটো মিলা নাই চোৱা ব য় হ বয়স মিলিলে যদি মিলিছে তোমালোকে 1 নম্বৰ পাইছা তাৰ পিছৰটো চাওঁ আহা ক হ ব এই তিনিটা আখৰ লগাই আমি কি বনাব পাৰোঁ ব হ ক বহক বুলি কোৱা তুমি আহক বহক হয় নহয় তাৰ পিছৰটো চোৱা ধ ল ব এই তিনিটা আখৰ লগাই আমি কি লিখিব পাৰোঁ ব ল ধ বলত তোমালোকে দেখিছা হয় নহয় ডাঙৰ হিং থকা তোমালোকে বলত দেখিছা তাৰ পিছত নবদ বুলি একো নাথাকে এইটো কি হ'ব চাওঁ আহা তোমালোকে ভাবিলানে তোমালোকৰ ভবাটো মোৰ সৈতে মিলিছে নাই চোৱা যদি মিলিছে তোমালোকে 1 নম্বৰ পাবা
বদন বদন হয়নে বদন তোমালোকৰ বন্ধু বান্ধৱৰ নামো কেতিয়াবা বদন তোমালোকে শুনিছা মোৰ বন্ধু এজনৰ নামো বদন আছে হয়নে তেনে ছাত্ৰ ছাত্ৰীসকল তোমালোকে যদি বয়স বহক বলদ বদন এই শব্দকেইটা তোমালোকে ভাবিছিলা তেন্তে তোমালোকে পুনৰ 4 নম্বৰ পালা 4 8 আৰু 2 নম্বৰ পালে তোমালোকৰ 10 হ'ব আহা আমি শেষৰ প্ৰশ্নটো চাওঁ আমাৰ শেষৰ প্ৰশ্ন হৈছে তলৰ শব্দকেইটা পঢ়া তোমালোকে পঢ়িব লাগিব যদি শুদ্ধ উচ্চাৰণেৰে তোমালোকে শুদ্ধ কৈ পঢ়িব পাৰিছা তেন্তে তোমালোকে সম্পূৰ্ণ নম্বৰ পাবা বানান কৰি পঢ়া পঢ়াচোন এইটো কোনে পঢ়িব পাৰিবা পঢ়া হৈছে ব স ৰ বছৰ হৈছে ব ত ৰ বতৰ হৈছে এটো কোৱা কোনে বানান কৰিব পাৰি পঢ়িব পাৰিবা হৈছে ব ৰ ল বৰল ভেৰি গুড পাৰিছা তোমালোকে চোন এটো ব হৈছে ৰ হয় এটো ফ হয় কি হ'ব তেনেহলে বৰ ভেৰি গুড তোমালোকে সকলোৱে পাৰিছা বৰ ভাল এতিয়া তোমালোকে ইয়াটো 2 ৰ ভিতৰত তোমালোকে 2 পাইছা তেন্তে তোমালোকে 4 যোগ 2 সমান 8 তাৰমানে তোমালোকে কেনেকৈ 8 হ'ব 10 4 যোগ 2 সমান 10 হ'ব হয় নাই তেন্তে তোমালোকে 10 ৰ ভিতৰত 10 পাইছা 10 ৰ ভিতৰত 10 ছাত্ৰ ছাত্ৰীসকল তোমালোকে ভিডিঅ'টি বাৰে চাবা আৰু এই শব্দকেইটা আখৰকেইটাৰ লগত তোমালোকে চিনাকি হ'বা পৰৱৰ্তী ভিডিঅ'ত আমি পুনৰ লগ পাম আজিলৈ ইমানেই